আজি আমি তিনিটা ষ্ট্ৰাকচাৰ বিষয়ে আলোচনা কৰিম আৰু যি ষ্ট্ৰাকচাৰ তিনিটা অতি গুৰুত্বপূৰ্ণ হয় আৰু আমাক সদায় প্ৰায় লাগিয়ে থাকে আমি দৈনন্দিন জীৱনত প্ৰায় ইউজ কৰিয়ে থাকোঁ সো বন্ধুসকল কি আছিল এই তিনিটা ষ্ট্ৰাকচাৰ তাক বুজিবলৈ চেষ্টা কৰোঁ বলক এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ তো বন্ধুসকল ইয়াতে লক্ষ্য কৰক মই প্ৰথমতে এটা ষ্ট্ৰাকচাৰ লিখিছোঁ ইয়াতে লক্ষ্য কৰিব মই আই লিখিছোঁ দ্যাট মিন্স সাবজেক্টটো মই আই ধৰিছোঁ তাৰপিছত প্ৰিফাৰ তাৰপিছত মই ইয়াতে খালী ঠাই লিখিছোঁ আকৌ টু লিখিছোঁ তাৰপিছত আকৌ খালী ঠাই ৰাখিছোঁ দ্যাট মিন্স এই ষ্ট্ৰাকচাৰটো আমি কেতিয়া ইউজ কৰিম ধৰক যেতিয়া আপুনি ক'ব বিচাৰিব যে মই মাছতকৈ মাংস বেছি পচন্দ কৰোঁ দ্যাট মিন্স মাংস বেছি ভাল পাওঁ মই গাখীৰতকৈ চাহ বেছি ভাল পাওঁ এনেকুৱা কথাবিলাক যেতিয়া আমি উল্লেখ কৰোঁ বা যেতিয়া আমি এই ধৰণৰ বাক্যবিলাক যেতিয়া আমি ক'বলৈ বিচাৰোঁ তেতিয়া আমি সেন্টেন্সবিলাক কেনেকৈ গঠন কৰিম তাকে আমি জাস্ট এইটো ষ্ট্ৰাকচাৰ ব্যৱহাৰ কৰি কেনে আমি বুজিব পাৰোঁ মই কেইটামান এক্সাম্পল লৈছোঁ এই এক্সাম্পল কেইটাৰ সহায়ত আমি ডাউট ক্লিয়াৰ কৰিব পাৰিম চাগে সো বন্ধুসকল আমি কি বুজি পালোঁ যেতিয়া দুটা বস্তু আমি কম্পেয়াৰ কৰিম ছাপ'জ মাছ মাংস যে মাছতকৈ মই মাংস বেছি পচন্দ কৰোঁ বা কোনোবাই আছে এনেকুৱা যে মাংসতকৈ মাছ বেছি পচন্দ কৰে ধৰক মই গাখীৰতকৈ দৈ বেছি পচন্দ কৰোঁ বা দৈতকৈ গাখীৰ বেছি পচন্দ কৰোঁ আকৌ কোনোবাই এনেকৈও ক'ব পাৰে যে মই চাহতকৈ কফি বেছি পচন্দ কৰোঁ বা কফিতকৈ চাহ বেছি পচন্দ কৰোঁ দ্যাট মিন্স এটা বস্তুক যেতিয়া আমি কম্পেয়াৰ কৰিম যে এটাতকৈ এটা বেছি পচন্দ কৰোঁ তেতিয়া আমি দ্যাট মিন্স এটাতকৈ আনটো বেছি ভাল পাওঁ দ্যাট মিন্স পচন্দ কৰোঁ তেতিয়া আমি এই ষ্ট্ৰাকচাৰটো ইউজ কৰিম যে ইয়াতে আমি ইউজ কৰিম যে যিটো বেছি পচন্দ কৰোঁ যাতকৈ পচন্দ কৰোঁ এইটো আমি ইয়াত লিখিম হয়নে সো ইয়াতে প্ৰথম সেন্টেন্সটো লক্ষ্য কৰক যে মই মাছতকৈ মাংস বেছি পচন্দ কৰোঁ মই মাছতকৈ মাংস বেছি পচন্দ কৰোঁ ইয়াতে লক্ষ্য কৰিছে নহয় আমি মাছ মাংস কথা উল্লেখ কৰিছোঁ সো আমি বেছি পচন্দ কৰোঁ কোনটো যে মাংস বেছি পচন্দ কৰোঁ সো ইয়াত আমি কি লিখিব লাগে যে বেছি পচন্দ কৰোঁ এইটো আমি ইয়াত লিখি দিম আমি ইয়াত বেছি পচন্দটো লিখি দিম হয়নে ইয়াতে লক্ষ্য কৰক প্ৰথমতে আমি সাবজেক্টটো আই দিলোঁ যে আই তাৰপিছত প্ৰিফাৰ দিব লাগিব যে আই প্ৰিফাৰ তাৰপিছত চাওক বেছি পচন্দ কৰোঁ মাংস দ্যাট মিন্স মিট আই প্ৰিফাৰ মিট তাৰপিছত আমি কি লিখিব লাগিব টু এইবাৰ আমি মাছতকৈ কৈছোঁ সেইকাৰণে ইয়াত কি লিখিলোঁ ফিছ যে আই প্ৰিফাৰ মিট টু ফিছ লক্ষ্য কৰক যিটো বেছি পচন্দ কৰোঁ মই ইয়াত লিখিছোঁ আকৌ যাতকৈ বেছি পচন্দ কৰোঁ সেইটো ইয়াত লিখিছোঁ হয়নে মিট ফিছ দ্যাট মিন্স আই প্ৰিফাৰ মিট টু ফিছ মাছতকৈ মাংস এতিয়া এইটো লৈ চাওক যে মই চাহতকৈ কফি বেছি পচন্দ কৰোঁ সো এইটো লক্ষ্য কৰক মই প্ৰথমতে আই লগাই দিলোঁ আই দ্যাট মিন্স ছাবজেক্ট হিচাপে লগাই দিলোঁ এইবাৰ বেছি পচন্দ কৰোঁ কফি সো মই প্ৰিফাৰটো লিখিব লাগিব যে আই প্ৰিফাৰ তাৰপিছত ইয়াত লিখিব লাগিব কফি যে আই প্ৰিফাৰ কফি তাৰপিছত মই লিখিব লাগিব যে চাহতকৈ ন সো চাহতকৈ এইটো আমি শেষত লিখিব লাগিব যে টু টি যে আই প্ৰিফাৰ কফি টু টি নিশ্চয় বুজিব পাৰিছে আশা কৰিছোঁ বন্ধুসকল ষ্ট্ৰাকচাৰটো অতি সহজ হয় আৰু আমি অতি সহজতে এই ধৰণৰ চেণ্টেন্সবিলাক ইজিলি ক'ব পাৰোঁ যদি আমি প্ৰেক্টিছ কৰোঁ আকৌ প্ৰেক্টিছ নকৰিলে আমি নোৱাৰোঁ তাৰপিছত লৈ চাওক যে তেওঁ ফুটবলতকৈ ক্ৰিকেট বেছি পচন্দ কৰে তাৰপিছত লক্ষ্য কৰিব যে প্ৰত্যেক ক্ষেত্ৰতে মই আই লিখিম এনেকুৱা নহয় আপুনি যি ক'ব খোজে যে ছাবজেক্টটো যি ক'ব খোজে সেইমতে বাক্যবিলাক লিখিব যেতিয়া ছাবজেক্টটো আমি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ লিখিম তেতিয়া জাষ্ট প্ৰিফাৰ্ছ লিখিব দ্যাট মিন্স প্ৰিফাৰ্ছ যে আমি এছটো প্লাছ কৰিব লাগিব এইটো লৈ চাওক যে তেওঁ ফুটবলতকৈ ক্ৰিকেট বেছি পচন্দ কৰে দ্যাট মিন্স ক্ৰিকেট বেছি পচন্দ কৰে এইটো আগত লিখিম চ' তেওঁ মানে হৈছে হি তাৰপিছত কি লিখিম প্ৰিফাৰ ইয়াতে লক্ষ্য কৰিব মই এছ লগাই দিছোঁ কিয়নো সেইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ তাৰপিছত ক্ৰিকেট বেছি পচন্দ কৰে চ' মই ইয়াত লিখিলোঁ ক্ৰিকেট তাৰপিছত লিখিম টু ফুটবল যে ফুটবলতকৈ বেছি পচন্দ কৰে ন চ' ফুটবলটো আমি শেষত লিখিব লাগিব বুজিছেনে যে হি প্ৰিফাৰ্ছ ক্ৰিকেট টু ফুটবল আকৌ এইটো এটা ষ্ট্ৰাকচাৰ হয় এই ষ্ট্ৰাকচাৰটো লক্ষ্য কৰে যে আই এম কলিং টু তাৰপিছত দিব লাগিব মেইন ভাৰ্ব যে আই এম কলিং টু তাৰমানে কি বুজাইছে যে মই ফোন কৰিছোঁ মেইন ভাৰ্ব তাৰপিছত আমি মেইন ভাৰ্বটো লগাই দিব লাগিব
যে উদাহৰণ কেইটা লৈ চাওক যে মই ফোন কৰিছো তোমাক ধন্যবাদ দিয়াৰ কাৰণে যে মই ফোন কৰিছো তোমাক ধন্যবাদ দিয়াৰ কাৰণে এনে ধৰণৰ বাক্য যিবিলাক আমি ইউজ কৰো জাস্ট আমি প্ৰথমত কি লিখিব লাগিব I am calling to তাৰ পিছত মেইন ভাৰ্বটো লগাই দিব লাগিব চাওক এই বাক্যটো লৈ যে আমি কি লিখিম যে I am calling to এবাৰ আমি কি দিব লাগিব মেইন ভাৰ্ব দিব লাগিব ন যে ইয়াত কি লিখিছো ধন্যবাদ দিয়াৰ কাৰণে ধন্যবাদ দ্যাট মিন্স থ্যাংক মানে হৈছে ধন্যবাদ সো ইয়াত মই লিখিলো ভাৰ্ব হিচাপে থ্যাংক তাৰ পিছত ইউ তোমাক ধন্যবাদ দিয়াৰ কাৰণে মই ফোন কৰিছো ন কাৰ্ড প্ৰকাশ কৰিছে ন আকৌ এইটো সব মই ফোন কৰিছো তোমাক উত্তৰ দিয়াৰ কাৰণে মই ফোন কৰিছো তোমাক উত্তৰ দিয়াৰ কাৰণে দ্যাট মিন্স ৰিপ্লাই দিয়াৰ কাৰণে এই ধৰণৰ বাক্যবিলাক আপোনালোকে কেনেকৈ লিখিব জাস্ট প্ৰথমে কি লিখিব I am calling to এবাৰ এনসাৰ দিয়াৰ কাৰণে হয় না সো আমি ইয়াত কি লিখিম to answer you আমি কি লিখিলো ইয়াত answer you যে তোমাক উত্তৰ দিয়াৰ কাৰণে মই ফোন কৰিছো যে মই ফোন কৰিছো তোমাক উত্তৰ দিয়াৰ কাৰণে সো আমি জাস্ট কি লিখি আছো যে টুৰ পিছত আমি ভাৰ্বৰ v1 দ্যাট মিন্স ভাৰ্বটো লিখি আছো হয়নে যে মই ফোন কৰিছো তোমাক মোৰ গল্প শুনিবৰ বাবে দ্যাট মিন্স মই মোৰ গল্প শুনিবৰ কাৰণে তোমাক ফোন কৰিছো সো এটো আমি এনেকৈ লিখিম যে I am calling to এইবাৰ আমি ভাৰ্বটো দিব লাগিব ইয়াত ভাৰ্বটো কি দিয়া আছে গল্প শুনিবৰ কাৰণে ন I am calling to tell you আমি ইয়াতে ভাৰ্বটো লগাই দিলো tell you my story ইয়াতে কি বুজি পালো ইয়াতে লক্ষ্য কৰক এখানে আমি দিবই লাগিব যে I am calling to আমি ভাৰ্বটো লগাই দিলো tell you my story মই ফোন কৰিছো তোমাক মোৰ গল্প ক'বৰ কাৰণে টেল মানে কোৱা হয়নে যে গল্প ক'বৰ কাৰণে my story মোৰ গল্প আমি যদি পাৰ্ট কে বুজিব বিচাৰো আমি অতি সহজতে ওয়ার্ড বিলাক বুজিব পাৰো আৰু সেন্টেন্সটো আমি অতি সহজতে গঠন কৰিব পাৰো যদি আমি অলপ মনত ৰাখিবলৈ যত্ন কৰো সো বন্ধুসকল ভিডিওটো যদি ভাল লাগিছে লাইক এটা কৰি দিব আৰু যিমান পাৰে শেয়াৰ কৰি দিব হয়নে আকৌ 3 নম্বৰ ষ্ট্ৰাকচাৰটো মই ইয়াত লিখিছো it's high time তাৰ পিছত টু লগাই দিছো beyond ভাৰ্বৰ প্ৰেজেন্ট ফৰ্ম এই ষ্ট্ৰাকচাৰটো দি আমি কি লিখিম যে it's high time to ভাৰ্বৰ v1 হয় না যে এতেই সঠিক সময় দ্যাট মিন্স এনেকুৱা বাক্য যেতিয়া আমি উল্লেখ কৰিম যে এতেই সঠিক সময় তেতিয়া আমি এই ষ্ট্ৰাকচাৰটো ইউজ কৰিম ইয়াতে লক্ষ্য কৰক ইংৰাজী শিকাৰ এতেই সঠিক সময় স্কুলত যোৱাৰ এতেই সঠিক সময় এই ধৰণৰ বাক্যবিলাক আমি ইউজ কৰি ন যে বেয়া ভাগৰ ত্যাগ কৰাৰ এতেই সময় সঠিক সময় দ্যাট মিন্স সো এই সেন্টেন্সটো আমি কেনেকৈ লিখিম যে ইংৰাজী শিকাৰ এতেই সঠিক সময় আমি প্ৰথমতে এইখিনি লিখিব লাগিব যে it's high time to এইখিনি আমি লিখিব লাগিব কাৰণ এইটো ষ্ট্ৰাকচাৰ হয় তাৰ পিছত লক্ষ্য কৰক ইংৰাজী শিকাৰ it's high time to learn English আমি কি লিখিম learn to is a verb so আমি ভাৰ্ব প্ৰেজেন্ট ফৰ্ম লিখি দিলো আকৌ ইয়াতে কি লিখি দিম English যে learn English it's high time to learn English it's high time to give up bad habits যে এতিয়াই বেয়া ভাৱবোৰ ত্যাগ কৰাৰ সঠিক সময় প্ৰস্তুতি নিয়াৰ এতিয়াই সঠিক সময় প্ৰস্তুতি নিয়াৰ দ্যাট মিন্স প্ৰিপাৰেচন নিয়াৰ আপুনি পৰীক্ষাৰ প্ৰস্তুতি হওক বা কৰবাত যোৱাৰ প্ৰস্তুতি হওক যে আমি এনেকৈ যেতিয়া কম যে প্ৰস্তুতি নিয়াৰ এতিয়াই সঠিক সময় সো আমি এটো কেনেকৈ লিখিম যে it's high time to preparation আমি কি লিখিছো ইয়াত প্ৰস্তুতি হয়নে যে আমি ইয়াত লিখি দিম প্ৰিপাৰেচন লিখি দিলো প্ৰিপাৰেচন the examination আমি লিখিব পাৰো যে পৰীক্ষাৰ প্ৰস্তুতি নিয়াৰ এতিয়া সঠিক সময় বা কৰবাত যাবৰ কাৰণে আমি লাইছো যে এতিয়া সঠিক সময় এনেকৈ আমি ক'ব পাৰো যে প্ৰস্তুতি দ্যাট মিন্স প্ৰিপাৰেচন এই ধৰণে আমি ইজি বাক্যবিলাক নিজে প্ৰেক্টিছ কৰিব পাৰো সো বন্ধুসকল মই ৰিকুৱেষ্ট কৰিছো যদি আপোনালোকে ইংৰাজী শিকিব বিচাৰে তেতিয়ালে নিজকে টাইম দিব লাগিব আৰু এই ধৰণে আমি ট্ৰিকবিলাক শিকিব লাগিব কিয়নো এই ধৰণৰ ষ্ট্ৰাকচাৰবিলাক নাজানিলে আমি ইংৰাজী ক'ব নোৱাৰিম